नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी आज काली अमावस्या राति हर समय गारुर तलत लाखक एटि बस्तु देखिब भाग्यत चमत्कार तारे दुटामान कथालै आपनालोकर ओसरत उपस्थित होइछो। बंधु बान्धवी राति हर समय जदि मयूर पाखी गारुर तलत राखि हुआ हय तेंते सकलो बाधा विघिनि दूर हो जाए कारण आज काली अमावस्या आटाइतकै डांगर अमावस्या। এই অমাবস্যার দিনটিত যদি এই উপায়টি করা হয় তেন্তে অত্যন্ত সুফল লাভ হয়। তেন্তে জানোৱা হওক এই উপায়টি আপুনি কেনেদৰে অবলম্বন কৰিব। বন্ধু বান্ধৱীসকল ৰাতি হোৱাৰ সময়ত ময়ূৰ পাখি এটিক সেৱা ভক্তি কৰি গাৰুৰ তলত ৰাখি টোপনি যাওক আৰু পুৱা উঠি গাৰুৰ তলৰ পৰা সেই ময়ূৰ পাখিটি উলিয়াই সেৱা ভক্তি কৰি পবিত্ৰ ঠাইত ৰাখি আপোনাৰ কৰিবলগীয়া কাৰ্যসূচী আপুনি আৰম্ভ কৰিব পাৰে। এনেদৰে কৰিলে আপোনাৰ জীৱনত যদি দুৰ্ঘটনা হোৱা আশংকা আছিল তেন্তে সকলোবোৰ দূৰ হৈ যাব আৰু আপোনাৰ কুণ্ডলীত যদি কিবা দোষ আছে সেই সকলোখিনি নিবাৰণ কৰিব আপোনাৰ এই ময়ূৰ পাখিটিয়ে। আৰু লগতে এই মহামন্ত্ৰটি তিনিবাৰ জপ কৰিব। ময়ূৰ পাখিটি হাতত লৈ দুইখন হাতৰ তলুৱালৈ চাই এই মন্ত্ৰটি জপ কৰিব পাৰিলে অত্যন্ত মংগল মনা হয়। এই মন্ত্ৰটি হৈছে কৰাকেই বখতি লক্ষ্মী কৰ মধ্যু সৰস্বতী কৰ মূলেতু গোবিন্দ প্ৰভাতে কৰ দৰ্শনম। এই মন্ত্ৰটি তিনিবাৰ উচ্চাৰণ কৰিলে আপোনাৰ সকলো সমস্যা দুখ দুৰ্গতি সেই সকলোবোৰ দূৰ হৈ যায়।